গুড ইভিনিং সকলোকে, শুভ আবেলি। আৰু আজি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁতে একদম 5:30 বাজিলে, মানে 6 বাজিব হ'ল আৰু, যিহেতু বাৰিষা দিন, গৰম দিন আৰু সন্ধিয়া হওঁতেও বহুত দেৰি লাগে। এইফালে আমাৰ মৰম, সন্ধিয়া হওঁতেও বহুত টাইমেই লাগে, 6:30 বজাত আন্ধাৰ হয়হে সম্পূৰ্ণৰূপে, এতিয়াও আন্ধাৰ হোৱাই নাই। কি কৈছে বুলি কোৱা হয়, সৰুৱাইদেউ নাকি? এতিয়াও আন্ধাৰ হোৱাই নাই, ভালকৈ দেখাই দিছোঁ আপোনালোকক। আৰু মই কি কৰি আছোঁ জানেনে, এইখন কণী যে আহে প্লেটবিলাক কাগজৰ, এই প্লেটবিলাক জ্বলাই ধোঁৱা দি দিছোঁ গোটেই ঘৰটোত। কি হৈছে মানে, ঘৰটোত ইমানেই বিশ্বাসখন আহিছে, ক'ৰ পৰানো আহিছে ক'ব নোৱাৰোঁ। আৰু হ'বই বাৰু, আজি প্ৰায় 1 সপ্তাহমানেই হ'ল আৰু, নেৰা নেপেৰা বৰষুণ, বাহিৰত ওলাব নোৱাৰি, ৰাস্তা কথাটো ক'বই নালাগে, গতিকে ঘৰৰ ভিতৰতে আৰু। আৰু সেইবাবে হয়তো বাহিৰত থাকিবলৈ নাপায়, বিচাৰবিলাক চব ভিতৰলৈ সোমাই আহিছে, মৌ মাখিৰ প্ৰকোপৰ কথা ক'বই নালাগে। আৰু মানে আজি এফালে যাম, ৰাতিৰ ভাত খোৱাকৈ আমাক ক'ৰবালৈ নিমন্ত্ৰণ কৰিছে, কাৰ ঘৰলৈ নিমন্ত্ৰণ কৰিছে সেইটো বাৰু আপোনালোকক জনাই থাকিম পিছত, আপোনালোকে এনেও গম পাবই, দেখামেই গৈ তাতে ভিডিঅ'। খালি এইটো গম পাই থওক যে আমি আজি প্ৰথম যাম তালৈ, মই বিয়া হৈ অহা আজি প্ৰায় 6-7 বছৰ হ'ল আৰু মৰমো এতিয়া 3 বছৰ হৈ গ'ল, কিন্তু তেওঁলোকৰ ঘৰলৈ আমি যোৱা নাই, একেবাৰে আমাৰ আপোন মানুহ কিন্তু আমাৰ তালৈ যোৱাই হোৱা নাই, গতিকে আজি যাম। এইখন কণীৰ হেৰি ধোঁৱাটো, আচলতে প্লেটখনৰ ধোঁৱাটো ল'ব নালাগে, হাৰ্টৰ কাৰণে বহুত বেয়া, খানি খাওঁতো কষ্ট হয়, আৰু মইতো ল'বই নোৱাৰোঁ, হ'লেও এতিয়া দিবলৈ বাধ্য মানে। আৰু সেই ধোঁৱাখিনিত মৰমে খেলি ফুৰিছে, চাওকচোন ক'লৈ গ'ল এই যেনি, তাই ধোঁৱাবোৰৰ লগত সমানে সমানে দৌৰিছে, জপি আছে, কিন্তু এতিয়া তাই ধোঁৱাটো ল'ব নালাগে বাৰু, তাইক আমি বহুত বেছিকৈ নিদিওঁ, আজিহে দিছোঁ, কিমাননো মানে নেক্সো কইল, অল আউট, গুড নাইট, আৰু মোৰ এইটো ধূপটো যে পায় সেইটো লগাম আৰু, কিন্তু ঢেৰ লগালেও সেইটো নামানেই, তাৰমানে গোটেই ঘৰত য'তে ত'তে বিচাৰ সোমাই বাঁহ সাজিছে, আকৌ মহৰ উৎপাতত থাকিব নোৱাৰি, মানে আচলতে আমাৰ গৰু ছাগলীবিলাকৰ পৰাও হয় বাৰু, বাৰিষা ছিজনত গৰু ছাগলীবোৰৰ পৰা বহুত মহ হৈছে ভিতৰত, সেইকাৰণে এইটো দিবলৈ বাধ্য হৈ গৈছোঁ। তো ভিডিঅ'টো আৰম্ভ কৰি থৈছোঁ, যাম আৰু, মইতো মুখ হাত চুখ হাত ধুই মেলি আজৰি হৈ আছোঁ, অকল কাপোৰ পিন্ধিবলৈ আছে, মৰমকো হাত চুহাত ধুৱাই আনো, কাপোৰ পিন্ধাই দিওঁ, কাইলৈ দেউতা মাও যাব, মানে ঘৰৰ গোটেই 5টি প্ৰাণীয়ে যাম আজি। তো ঠিক আছে, ওলাই মেলি লওঁ, তাৰপাছত আকৌ দেখাই আছোঁ আপোনালোকক। আৰু এইফালে মানুহজনে গাড়ী উলিয়াইছে, গাড়ী যিহেতু ঘৰ ভঙাৰ পৰা আমাৰ ঘৰত থোৱাই নাই, অলপ দিনমান আপাহঁতৰ ঘৰত ৰাখিছিলে, এতিয়া সেই সন্মুখৰ দাইহঁতৰ ঘৰত ৰাখে, তেওঁলোকৰ ঘৰৰ পৰাই গাড়ীখন উলিয়াইছে। আৰু ৰাস্তাৰ অৱস্থা চাওক, যিটো ৰাস্তাৰ পৰা গাড়ীখন উলিয়াইছে, মানে ক'বলৈ বাকী নাই, আৰু ৰাস্তাটো এনেও বেয়াই আমাৰ, অৱস্থা বিশোচনীয়, তাতে আকৌ গাড়ীখন উলিয়াবলগীয়া হৈছে বৰষুণৰ বতৰত, ইমান ইমান বোকা, আৰু ৱাটাৰ ছাপ্লাইৰ মানে পানীৰ ছাপ্লাইৰ কাৰণে ৰাস্তা ছাইডবিলাকো খান্দি থোৱা আছে, তাতে বৰষুণ পৰি সেইটো কোমল হৈ আছে, আৰু ওলোৱা ৰাস্তাটো চাওক আকৌনো কেনেকৈ গাড়ীখন আহি ইয়াত সোমাবহি, ঈশ্বৰেহে জানে, হ'লেও আৰু যাম বুলি কথা দিলোঁ যেতিয়া যাবই লাগিব, আৰু গোটেইকেইটা মানুহ যাম যেতিয়া গাড়ীখন নিবই লাগিব, কষ্টই মস্তই গাড়ীখন উলিয়াইছে আৰু। আৰু এইফালে মায়ে বস্তা পাৰি দিছে, কাৰণ ঘৰৰ পৰা ওলাই মানে দৰ্জাৰ মুখৰ পৰা একদম গাড়ীলৈকে যাবলৈ ৰাস্তাটো বোকা, তাতে বস্তা পাৰি দিছে যাতে ডাইৰেক্ট দৰ্জা খুলিবগৈ পাৰোঁ। আৰু ওলাই মেলি আজৰি এতিয়া প্ৰায় 6:02 গৈছে বাৰু, 6:00 আৰু। তো ওলাইছোঁ মই আৰু, এইটো ড্ৰেছ, মোৰ আউটফিট, মানে কথাটো হ'ল কি, এইযোৰ কাপোৰ সেইদিনাখন যে দহা খাবলৈ গৈছিলোঁ বাইদেউহঁতৰ ঘৰত, তো দহা খাবলৈ যাওঁতে পিন্ধিছিলোঁ, তেতিয়া উলিয়াই থোৱা আছিলে, আৰু আজিতো বতৰটো বেয়া আৰু এতিয়া ৰাতিহে, আৰু তেওঁলোকৰ ঘৰত বিশেষ মানুহ নাইও, সেইবাবে এইযোৰকে পিন্ধি লৈছোঁ, বেলেগ এযোৰ পিন্ধিলে আকৌ ধুব লাগিব। আৰু ঠিক আছে, তেতিয়াহ'লে গৈ লওঁ, আকৌ লগ পাম। আমাৰ ছোৱালী ওলাই মেলি ৰেডি, আৰু ড্ৰেছ দেখোঁ, আজিকালি এই কাপোৰ পিন্ধাবলৈ বেয়া হৈছে, মানে তাই যিটো পচন্দ হয়, তাই কাপোৰ গোটেইখিনি যেতিয়া দেখি যায় তাৰ ভিতৰত তাই যিটো পচন্দ হয় সেইটো পিন্ধিবই, মানে একদম এতিয়া এইটো ভাবিছোঁ, এতিয়া তাইক অকণমান হাত থকা ফ্ৰক এটা পিন্ধাওঁ, অকণমান শ্বৰ্ট এটা, নহ'লে হাফ পেণ্ট স্পৰ্টিং পিন্ধাওক, কিন্তু নাই, তাই এইটো মানে দেখিলে নহয় এইটোৱে পিন্ধে, একদম ঠেপ পেচ আৰু, সেইকাৰণে এইটোকে পিন্ধাই দিছোঁ, উপায় নাই, চোৱা এফালে এইটো ফ্ৰককে পিন্ধিছে মানে, এইটোৱে পিন্ধিবা আৰু নোখোলা, কেলে এইটো ভাল লাগিছে, উঠি দিয়াচোন বাৰু, ৱাও, মোৰ ফালে চাই দিয়া,
অকণমান ফ্ৰকটো ডাঙৰ লাগিছে। ওলাই আহিছোঁ ঘৰৰ পৰা, যিহেতু বতৰ বেয়া আছিলেই, আকৌ যাতে আমি ওলাই অহা সময়তে কিনকিনীয়া বৰষুণ দিছে। আলিতে দোকানত ৰৈছোঁ কিবা কিবি তেহেঁতৰ ঘৰলৈ লৈ যাওঁ বুলি। আৰু কালো আমাৰ লগতে গুচি আহিলে, সৌৱা দেউতাই মানে তাক খেদিছে, এতিয়া গাড়ী ৰখাই লৈ দেউতাই কালোক একদম ঘৰৰ ফালে খেদিছে। আৰু ইফালে মানুহজনে দোকানত কিবা কিবি বজাৰ লৈছে, বজাৰনো কি আৰু, তালৈ যাম যিহেতু কিবা কিবি লৈ ল'ব লাগিব। ইফালে বজাৰ কৰি হৈ গ'ল, ইফালে দেউতায়ো কালোক খেদিলে। কালোক খেদানো কি, ওচৰৰ দোকানী এজনে তাক ধৰি আছে, আমি যোৱাৰ পাছত এৰি দিব আৰু তেতিয়া সি ঘৰলৈ যাবগৈ পাৰিব, নহ'লে আমাৰ গাড়ীৰ পাছে পাছে হয়তো সি গুচি যাবলৈও আছে যে সেইবাবে। আৰু আমি আহি পাই গ'লোহি, আচলতে আমি আজি আহিছোঁ মাৰ মামাকৰ ঘৰলৈ। মোৰ মামা বা মানুহজনৰ মামা নহয়, মাৰ মামা। আৰু মাৰ মামা আৰু মামী হোৱা মামী, মামী বহুদিনৰ পৰাই গা বেয়া, অসুস্থ হৈ আছে, পেৰালাইচিছ টাইপ হৈ গ'ল মানে তেওঁ, সেইবাবে তেওঁ এতিয়া এনেদৰে আৰু বহি বহিয়ে দিন কটাবলগীয়া হৈছে। আৰু এইফালে যে দেখিছে, এয়া হৈছে মামা পুঠা, মানে মাৰ মামাক। আৰু এতিয়া চবেই মিলি চাহ খাইছোঁ। চাহ আকৌ কোনে দিছে জানে নাই, মামা পুঠাহঁতৰ ল'ৰা আৰু ছোৱালী আছিলে, ল'ৰা এটা ছোৱালী আছিলে, ছোৱালীজনীক বিয়া দিলে আৰু ল'ৰা এতিয়া আছে বৰ্তমান ঘৰত, বিয়া বাৰু কৰোৱা নাই। ঘৰত অকল তেওঁলোক তিনিজন প্ৰাণী আৰু কি লাগি আছে বেলেগ কামত, এতিয়া মানে চাহ দি গ'লহি, তাৰপিছত ভাত পানী বনোৱা কামত লাগি আছোঁ। যিহেতু আমি আজি প্ৰথম আহিছোঁ, গতিকে ভাতসাজ খাই যাবলৈ ক'লে, আৰু কাম কৰা মানুহগৰাকী আছে বাৰু তাৰ লগত। ইফালে আমাৰ মৰম লাগি গ'ল পূৰা খেলিবলৈ, অকলে মুকলি মনে ফ্ৰী মনে পাইছে যে একদম পূৰা খেলিছে। মামী এনাই লৈছে যে এইডাল, এইডাল তেওঁৰ মানে উঠা মেলা খোজ চোজ কঢ়া মেলাৰ কাৰণে ব্যৱহাৰ কৰা এইডালত তাই পূৰা খেলিছে। এইফালে সোমাই সিফালে ওলাই যায়, আকৌ সিফালৰ পৰা সোমাই এইফালে ওলাই যায়, এয়াই আৰু তাইৰ খেল। তাই তাইৰ নিজৰ মাজতে ব্যস্ত। আমি মাজতে আমো খাই ল'লোঁ, মানে মামী এনাইহঁতৰ ঘৰৰ আম, বিৰাট ধুনীয়া বিলাতী আম, ৰাতি দিন বুলি কথা নাই, বিৰাট মিঠা। সেইবাবে আমি এতিয়া প্ৰায় চাগে 7:30 মানে বাজিলে, এতিয়া যিহেতু আমি যাম বুলি দিনতে পাৰি থৈছিলে, সেইকাৰণে আমো খাই ল'লোঁ, চাহো খাই ল'লোঁ। এতিয়া সকলোৱে মিলি কথা লেকচাৰ, ইফালে দেউতা টিভি চাই আছে, তাৰ মাজে মাজে কথা। আৰু এতিয়া আহোঁ খোৱা বোৱা পৰ্বলৈ। এতিয়া খাই আছোঁ আমি সকলোৱে তলতে বহি, এনেকৈ ৰাউণ্ডকৈ বহি খাইছোঁ। ইফালে মামী এনাই ওপৰত, যিহেতু তেওঁ তলত বহি খাব নোৱাৰে যে। আৰু এই ভিডিঅ'বিলাক যে কৰি আছে, এইবিলাক আন কোনো নহয় মৰম, কাৰণ তাইক প্ৰথমে ভাত অকণমান খুৱাই ল'লোঁ, সেইবাবে আমি ভাত খাইছোঁ আৰু তাই এতিয়া পূৰা ভিডিঅ' কৰাত ব্যস্ত। আৰু এই ভাত সাজৰ আঁৰত যিখিনি কষ্ট লুকাই আছে, সকলোখিনি মামা ককাৰ ল'ৰা নিজ হাতেৰে বনাইছে। হাঁহৰ মাংস খুব ধুনীয়াকৈ বনাইছে, তৃপ্তিৰে এসাঁজ সকলোৰে লগত খালোঁ, মনত থাকিব।